তোৰ ঘৰ বাংলাদেশত নেকি? এই কথা বতৰা বাৰু অসমত এনেকুৱা লাগছিয়া? না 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 দাদা, তবা তবা, কি কথা কয় দাদা? আমি অসমীয়া আছে, আমাৰ এই চাপৰিত থাকে ঘৰ, আমাৰ এনআৰচিত নাম আছে, ফটো দিছি আমি। আ হয় নেকি বেটা? এই হেৰি অ নহয়, মাইকীটো ঘৰত নাই নহয়, মাকৰ ঘৰত গৈছি। এটা বৰশি আনি সৰা চুলিতে পাই যাবি দাদা। কোৱাই কোৱাই ল'ব হ'লো দাদা, ঠিক আছে, বেলেগ দিনা আহিম দাদা। অ বাবা, অ সৰা চুলি আমাৰ ঘৰত নাই। এই বুঢ়া বয়সত পাৰ যদি মোক এটা মাতি আনি দি থৈ হেতা, বুঢ়া বয়সত মোক চাওঁতা মানুহ নাই। তই এতিয়া যা বাবা। আছে বাইদেউ, আছে নেকি খৰা চুলি? কিয় দাদা, খৰা চুলি আছিল নেকি দাদা? হা, এই বহুত বস্তু পাই এইবিলাক ফুটা পাই কণী পাই ল'ব নেকি দাদা? হে, আছে নেকি খৰা চুলি? হে, খৰা চুলি? মই তোৰ খৰা চুলি কৰিব দিমে হা? মই বিয়ায়ে হোৱা নাই, মোৰ মাইকীয়ে নাই, তোৰ খৰা চুলি কৰিব দিম। আৰু তই চিধা ঘৰলৈকে সোমাই এবাৰ উৎসাহ মানুহ নাই। যা যা যা, খৰা চুলি নাই, কৰবা হা এইগিলা। চালা, মোৰ নচিবেই খাৰাপ, চবৰ ঘৰতে মাইকী নাই মাইকী নাই কৰি থাকে। এইবাৰ মাইকী আছেনে নাই মই সুধি ল'ম বাপেকে। হা, বৰদা, মাইকী আছিল নেকি দাদা? মাইকী? মাইকী? কি মাইকী? অ দাদা, মাইকী দাদা আছে নেকি? মাইকী? মাইকী লাগে, কিয় লাগে তোক মাইকী? পাগল আছিল দাদা, মাইকী নহ'লে নহ'ব দাদা। অ বাইদেউ, মাইকী লাগে? এক মিনিট ৰ, মই তোক মাইকী দি আছো, ৰ ৰ, তোক মাইকী লাগে। এই মই মাইকী লাগে, মোৰ মাইকী লাগে হা? আজি মোৰ দা হাতৰ ওচৰলৈ তোক পিছ পিছ কৰি লৈ কি দিন পৰিল, ঘৰত মাইকী বিচাৰি অহা হ'ল। আমাৰ ভিডিঅ'টো ভাল লাগিছে,
you don't like, share, subscribe, thank you.